চোৰৰ জাতহঁত টাইটেলটো লৈছয়ে বুৰ্বক ঘচা জিৰা কোচকেইটা বুলি টাইটেলটো তত ললিয়ে মনে মনে চুৰ কৰি হা এই মানুহবোৰ বেয়া কোচ মানুহবোৰ বেয়া টাইটেলটো ভাল চোৰৰ জাতিহঁত সেই সাজপাৰো চুৰ কৰি লৈছ লাজ নেলাগে তহঁতৰ আমাৰ কোচসকলক বহুত মূৰ্খ সজালি তহঁতে বহুত মূৰ্খ সজাই আছ ৰাজবংশীবিলাকে কথা ক'ব আহিছে মোৰ দাড়ি কেইডাল থাকিলে বুলি মই মিয়া যে হ'ম কথা ক'ব আহিছ তহঁতে মিয়া মোক জাহা তাহা কথা কৈ নলবি কিন্তু অসভ্যহত চব চালা ইমান মানুহ চিনি পায় এনে আচৰিত দেই বেলেগে নকয় খালি এই বান্দৰৰ নিচিনা এইকেইটা কি কৈছিলে এয়া ৰাজবংশী আৰু ৰয় আৰু সিংহ চালা কুকুৰৰ পুতেকহঁত চোৰৰ জাতহঁত টাইটেলটো লৈছয়ে বুৰ্বক ঘচা জিৰা কোচকেইটা বুলি টাইটেলটো তত ললিয়ে মনে মনে চুৰ কৰি হা এই মানুহবোৰ বেয়া কোচ মানুহবোৰ বেয়া টাইটেলটো ভাল চোৰৰ জাতিহঁত সেই সাজপাৰো চুৰ কৰি লৈছ লাজ নেলাগে তহঁতৰ জ্বৰ বুলি কি আছেনো একোডাল নাই ক্ষত্ৰিয় ৰাজবংশী হে হিষ্টৰীত আছে ৰাজবংশী হিষ্টৰী বুলি লিখা আছে কোচ কিংডম হিষ্টৰী বুলি লিখা আছে চালাহাত ইহঁতৰ বহুত অতপালি হৈ গৈছে দিনক দিনে তহঁতক কাটি আছোঁ আগৰ কোচটো কাটি আছোঁ অকল ৰাজবংশী হৈয়ে থাক মই চৰকাৰক মই সকীয়াই দিছোঁ অনুৰোধ কৰিছোঁ মই আমাৰ কোচ বেলেগ আৰু ৰাজবংশীৰ বেলেগ কৰি দিয়ক বহুত মূৰ্খ বুৰ্বক সজাই আছে ধমকি দি আমি কাৰো কথা নুশুনো কোচ মানুহকেইটাকে সজা চিধা বুলি সিহঁতৰ নাটক চা ইমান মানে তহঁতৰ কি মুখ আৰু মুখ চলাম আমি গোটেই কোচবোৰে যে বুৰ্বক নহয় কিছুমানৰ মুখ বেছি গম পাইছানে নাই মুখ চলাম যেতিয়া নহয় ৰক্ষা নেপাবা কিন্তু